একমাহ শিকিছোঁ আমি প্ৰেক্টিচ ছাৰে কেনেকৈ শিকাইছে তথাপিও আমি শিকাই আমি গুৱাহাটীলৈ গৈছোঁ 13 তাৰিখে আমি খেল মোৰ আছিলে 14 তাৰিখ আছে তাৰ খেলি মই দুটা খেল খেলিছোঁ দুটাৰ জিকিছোঁ তাৰপৰা গ'ল্ড মেডেল পাইছোঁ গুৰু কেনেকৈ শিকাইছে এনেকৈ খেলিছোঁ মই আমাৰ খেলটো হৈছে কটন কলেজ ইউনিভাৰ্চিটি কলেজত হৈছে আমাৰ মই গুৱাহাটী কটন কলেজত এনেকৈ ইণ্টাৰনেশ্যনেল গেমত খেল খেলি গ'ল্ড মেডেল লৈ পদক কঢ়িয়াই আনিছোঁ আৰু অসম গহপুৰ আৰু অসমবাসী ৰাইজক গৌৰৱ আনিবলৈ পাই মই সুখী হৈছোঁ গহপুৰৰ কাৰণে এটা ভাল খবৰ যে গহপুৰৰ গৌৰৱ বুলি আমি ক'ব বিচাৰিছোঁ যে আমাৰ গহপুৰৰে নিবাসী নিজামুদ্দিন আহমেদ যিগৰাকী কমফু কেৰাটি প্ৰশিক্ষক মাৰ্চেল আৰ্টৰ তেখেতৰ প্ৰশিক্ষণপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীয়ে আজি সোণৰ পদক লাভ কৰি আহিছে ইয়াতে লিখা আছে ইণ্টাৰনেশ্যনেল অল মাৰ্চেল আৰ্টছৰ চেম্পিয়নশ্বিপত কটন কলেজত যোৱা 14, 15 আৰু 16 তাৰিখত খেল হৈ যায় ইণ্টাৰনেশ্যনেল পৰ্যায়ত হৈছিলোঁ বুলি কৈছে আৰু গহপুৰৰে গুণমণি দাস এগৰাকী ছোৱালী তেওঁ সোণৰ পদক লাভ কৰিছে আৰু বাবুল বসুমতাৰী নামৰ এজন ল'ৰাই সোণৰ পদক লাভ কৰিছে আৰু এজন আছে তেখেতেও সোণৰ 3টা সোণৰ পদক লাভ কৰিছে গতিকে এইটো আমি গৌৰৱৰ বিষয় বুলি ভাবিছোঁ কিন্তু এই কথাখিনিতে সীমাবদ্ধ থাকিলে নহ'ব চৰকাৰে এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগে নিচেই আমাৰ পিছপৰা বা দুখীয়া ঘৰৰ ল'ৰা ছোৱালী এখেতসকলক আৰু এখেতসকলক সুন্দৰ প্ৰশিক্ষণৰ দ্বাৰা যাতে আগলৈ ভৱিষ্যতে দেশৰ নাম ল'ব পাৰে বাহিৰত খেলিবলৈ যাব পাৰে সেইখিনি ক্ষেত্ৰত চৰকাৰে নিৰীক্ষণ কৰিব আৰু গুৰুত্ব দিব বুলি আমি আশা প্ৰকাশ কৰিছোঁ অনুসূচিত জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আজি 14, 15, 16 3দিনীয়া কাৰ্যসূচী আছিল খেল হ'ল ইণ্টাৰনেশ্যনেল আমাৰ গুৱাহাটী কটন কলেজ ইনড'ৰ ষ্টেডিয়ামত মানে অনুষ্ঠিত হৈছে সেইখন খেলত তাৰমানে আমাৰ 4খন দেশে পাৰ্টিচিপেট কৰিছে ভূটান বাংলাদেশ তাৰপিছত আফগানিস্তান নেপাল আৰু ইণ্ডিয়া আমি ইণ্ডিয়া হৈ খেলিছোঁ আমাৰ কেটেগৰীৰ ভিতৰত কিছুমান কেটেগৰী এনেকুৱা আছিল যে 1 কেজি আধা কেজি ওজনৰ তাৰমানে ডিফাৰেঞ্চৰ ভিতৰত তাৰমানে সেইবিলাকৰ খেলবিলাক অলপ বেলেগ ধৰণৰ হৈছে আৰু আমাৰ যি 4জন 3জন ল'ৰাই আমাৰ তাত খেলিছিলে আমাৰ ছোৱালীজনীয়ে বাংলাদেশৰ লগত আৰু ভূটানৰ লগত খেলিছে আৰু আমাৰ বাবুল বসুমতাৰী ই নেপালৰ লগত খেলিলে ইণ্ডিয়াৰ লগত খেলিলে আৰু খেলখন ইণ্টাৰনেশ্যনেল মাধ্যমত প্ৰথম আমাৰ অসমত মাৰ্চেল আৰ্টটো তাৰমানে ইণ্টাৰনেশ্যনেল লেভেলৰ খেল এইবাৰ প্ৰথম আৰম্ভ হৈছে আৰু সেইখন খেলত আমি খেলি সুখী হৈছোঁ আৰু মেডেল 3টা মেডেল আমি কঢ়িয়াই আনি অসমবাসীক তাৰমানে আমি এটা গৌৰৱ অনুভৱ কৰিছোঁ 3টাই আমি গ'ল্ড মেডেল পাইছোঁ এজন খেলিছিল 81 শাখাত আৰু এজনে খেলিছিল 45 শাখাত আৰু এজনে খেলিছিল 61 শাখাত